ডিউটিৰ পৰা আহি লেপটপত কিবা কৰি আছোঁ মানে ফৰেনচিকৰ মানুহটো ক্ৰাইম চিন ইনভেষ্টিগেশ্যন কিবা অলপমান চাই আছোঁ চাই দি ফটককৈ সময়টো চালোঁ হোৱা 6টা বাজি গ'ল দেখোন আগৰ নিচিনাকৈ আচলতে দিনত আহি এনেদৰে সেই কুম্ভকৰ্ণটো টাইপ 1.5 ঘণ্টা 2 ঘণ্টা এনেকৈ দিনতে মানে হাবা ধুই খাই শুই নিদিওঁ তাতকৈ সোনকালে খাই সোনকালে 9টা 9:30 মানত লাইট চাইট বন্ধ কৰি টিপ টপ গোটেই ৰাতিৰ কাৰণে একেবাৰে শুই দিওঁ ৰাতিপুৱা সোনকালে উঠি যাওঁ উঠি এই এনেদৰে এই যে কিলো কিলোবোৰ দেখিছে এই তেনেদৰে কমাবলৈ গৈ গৈ এই এনেকুৱা 7 কিলোমিটাৰ এনেকুৱামান খোজকাঢ়ি দিওঁ জোৰত গ'লোঁ ফ্ৰিজত চাবলৈ কিনো আছে গৈ দেখিলোঁ কাবুলী বুটখিনি আছে এইখিনি কি কৰা যায় এনেই খোৱাতকৈ এইখিনি কিবা এটা কৰি বনাই খাওঁ কিহৰ লগত বনাম কাবুলী বুট মানে দালি আৰু দালিৰ লগতে বনোৱা যাওক কিন্তু কেৱল যদি মুগ দালিৰ লগত বনালোহেঁতেন বেছি ভাল লাগিলহেঁতেন কিন্তু মুগ দালি নাছিলে মুগ মচুৰ মিক্স হৈ আছিলে গতিকে মুগ মচুৰ মিক্স যিখিনি আছিলে সেইখিনিৰ লগতে এই কাবুলী বুটখিনি মানে বুটৰ দালিখিনি আমি বনাবলৈ সিদ্ধান্ত ল'লোঁ মানে মই সিদ্ধান্ত ল'লোঁ অকলে থকা মানুহ বিলাহী দুটা ফ্ৰিজৰ পৰা উলিয়ালোঁ পিঁয়াজ এটা উলিয়ালোঁ নহৰু এটা উলিয়ালোঁ আৰু জানে নহয় ফেভাৰাইট বস্তু জলকীয়াটো লাগিবই গতিকে জলকীয়া এটা উলিয়ালোঁ এটা নহয় কেইবাটাও উলিয়াই লৈ এতিয়া সেইখিনি বনাম তাৰপিছত মনত পৰিলে যে ডিউটিৰ পৰা আহোঁতেতো অলপ মাছ লৈ আনিছিলোঁ ফ্ৰিজাৰত যে থৈ দিছিলোঁ ফ্ৰিজ হ'ব নাপাওঁতেই যেনিবা তাৰপৰা এইখিনি উলিয়াই ল'লোঁ অকলশৰীয়া মানুহটো এইখিনি মোৰ কাৰণে আজিও যাব কাইলৈও যাব গতিকে চিন্তা নাই এতিয়া ধুনীয়াকৈ পিঁয়াজ চিয়াজখিনি কাটিবলৈ ৰেডি কৰিলোঁ নহৰুখিনি ৰেডি এতিয়া পিঁয়াজটো এনেকৈ 4 ফাল কৰিম কেৱল কিন্তু এই মানে চাকুখনৰ ধাৰ দেখিছে নহয় একদম তামাম ধাৰ 4 পিচ পিঁয়াজটোকে ভালকৈ কাটিব পৰা নাই যি নহওক তাৰপিছত কোনোমতে কাটি উলিয়ালোঁ তাৰপিছত দেখিলোঁ পিঁয়াজটো আকৌ দেখোন মাজত অকণমান বেয়া এতিয়া সেইখিনি আকৌ আঁতৰাই মেলি এতিয়া পিঁয়াজ আৰু নহৰু এনেদৰে ৰেডি হৈ গ'ল ইফালে গাখীৰ বহাই থৈছিলোঁ সেইখিনি উতলি আকৌ পৰু পৰু হৈছিলেই কোনোমতে মনত পৰাত আকৌ সেইখিনি বাচিল পৰাৰ পৰা তাৰপিছত জলকীয়াখিনিও কাটি ল'লোঁ এতিয়া জলকীয়া ধুনীয়া টিপটপ পিঁয়াজ নহৰু এইখিনি হ'ল বুটখিনি যিমান আছিলে তাতকৈ একচুৱেলি 1/4 ল'ব লাগিছিল এই দালিখিনি কিন্তু যিহেতু বুটৰ পৰিমাণটোৱে কম গতিকে দালিখিনি মুগ মচুৰ মিক্সটো গতিকে প্ৰায় সমান নিচিনাই হৈছে একচুৱেলি কম হৈছে ঠিকে আছে তথাপি গোটেইখিনি এটা বাচনত লৈ একেলগ কৰি লৈ ধুই ল'লোঁ ধুই এই বুটৰ দালি যিখিনি আছিলে বুটৰ দালিখিনিৰ পৰা যিমানখিনি পৰিমাণে পাৰোঁ হেৰিখিনি আঁতৰাই ল'লোঁ বাকলিখিনি আঁতৰাই তাত নহৰু পিঁয়াজ আৰু জলকীয়াখিনি দি দিলোঁ দি বিলাহী দুটা কাটি ল'লোঁ একচুৱেলি বিলাহী দুটা কাটিবলৈ লৈ ভাবিলোঁ এইখিনিৰ কাৰণে 2টা বিলাহী বেছি হ'ব গতিকে কি কৰা যায় 2টা বিলাহী এটা বিলাহী থৈ দিলোঁ আৰু বাকীটো বিলাহী এনেকৈ 4 ফাল কৰি ধুনীয়াকৈ ৰাখি দিলোঁ এতিয়া এইখিনি বস্তু লৈ চিধা ঢালি দিলোঁ কুকাৰত তাৰপিছত কুকাৰত পানী দিলোঁ পানীৰ পৰিমাণটো নিজে জোখ এটা মিলাই পেলাই দিওঁ গতিকে পানী দিলোঁ পানীৰ পিছত চালোঁ নাই ঠিকে আছে পৰিমাণটো ঠিকে আছে আৰু অকণ দিলেও দিব পাৰি দি দিওঁ আৰু অকণ দি ল'লোঁ এতিয়া দি অলমষ্ট ৰেডি ইয়াত কেৱল হালধি দিব লাগে নিমখটো মই সদায় পিছত দিওঁ এতিয়া তাত কেৱল 1 চামুচ নহয় অকণমান কম অন্নপূৰ্ণা ঘি অকণমান দি দিওঁ ঘিটো খাই ভালেই লাগে কিন্তু স্বাস্থ্যৰ কাৰণে বৰ এটা বেয়া নহয় কেৱল ঘিটো দিয়াৰ পিছত মই হালধি অলৰেডি দিলোঁ এটা বস্তু থাকি গ'ল এইটো ইলাচি 2টা ইলাচি ল'লোঁ মানে ডাক্তৰ মানুহটো অট'পচি চাৰ্জন গতিকে এই পেটতে অলপ এনেকৈ ফুটা কৰি দিলোঁ
গোটেইটো নহয়, জাষ্ট পেটটোত অলপ অলপ এনেকৈ ফুটা কৰি দিলোঁ। ফুটা কৰি দি ঢালি দি ঢাকনিখন লগাই দিলোঁ। কুকাৰটো পুৰণি হৈছে। ঢাকনি লগাই চিধা বহাই দিলোঁ গেছত। গেছত বহাই দি ইফালে চালোঁ, গাখীৰখিনি দেখোন সৰখিনি ধুনীয়াকৈ উঠিছে ওপৰত। সৰ খাই বিৰাট ভাল পাওঁ, সৰুৰ পৰাই সেইটো স্বভাৱ। চামুচ এখনেদি সৰখিনি উলিয়াই ল'লোঁ। যিমানখিনি পাৰোঁ উদ্ধাৰ কৰিলোঁ আৰু মানে গাখীৰৰ পৰা ওপৰে ওপৰে সৰখিনি লৈ বাতিত লৈ ল'লোঁ। বাতিত লৈ সেইকণ সৰহকৈ বহুত খোৱা নিচিনাকৈ ভক্ষণ কৰি ল'লোঁ। বিৰাট টেষ্টি, মই আগৰ পৰাই ভাল পাওঁ। এইখিনি যেতিয়া ফ্ৰিজত থৈ দিম, ফ্ৰিজত থোৱাৰ পিছত ৰাতিপুৱা যেতিয়া ওলাব তাত ডাঠকৈ হ'ব, মজা। গতিকে ফ্ৰিজত থৈ দিলোঁ, ৰাতিপুৱা ইয়াৰ ওপৰত সৰখিনি উঠিলে আৰু মজা লাগিব, একদম ডাঠ হৈ যায়, খাবলৈ মজা। বাৰু যি নহওক, তাৰপিছত হুইচেল মাৰে মানে মাছখিনিত আকৌ এতিয়া ভাজিব লাগিব। গতিকে মাছত নিমখ দিলোঁ জোখ হিচাপে, তাৰপিছত হালধি দিলোঁ। তাৰপিছত এজ ইউজুৱেল ঢাকনিখন দি উঠি আমাৰ যিটো মানে মাছ নিমখ হালধি মিক্স কৰাৰ যিটো আমাৰ পদ্ধতি, সেই পদ্ধতিটোত মিক্স কৰি ল'লোঁ। এয়া চাওক কিমান ধুনীয়া ধুনীয়া পিচ, 4টা পিচ। ইপিনে ই হুইচেল মাৰা আৰম্ভ কৰিছে, সিপিনে কেৰাহীটো মই পাতি ল'লোঁ। হুইচেল যথেষ্টখিনি মাৰিলে, তাৰপিছত মাছখিনি হেৰি কৰিলোঁ, বহালোঁ। মাছখিনি হৈয়ে গৈছিলে অলমষ্ট তেতিয়ালৈকে। মই কেৱল মাছ সদায় সেই 2বাৰ লৰাই ভাজিব চেষ্টা কৰোঁ, কিন্তু সদায় 3বাৰ লৰাব লগা হয়। 3বাৰ যদি লৰোৱা যায়, গৰম মানে ফুল ফ্লেমত দি পেলাই হেৰি কৰিলেও বেছি নলৰালে ইউজুৱেলি নাভাঙে, আৰু টেষ্টটো মানে মই ভাল পাওঁ আৰু বাকী নাজানো, কিছুমানে আকৌ কোমল হ'লে ভাল পায়, কিন্তু এইটো বঢ়িয়াকৈ সিজি যায়। গতিকে এইটো হৈ গৈছে। মাছৰ কাহিনীটো লৰাই আমি এতিয়া ৰাখিছোঁ। কুকাৰটো নমাই ঢাকনি খুলিলোঁ। পূৰা ভেপাৰৰ হেৰিত সিজিছে নাই ধৰিবই পৰা নাই। চালোঁ আৰু অকণমান সিজিলে ভাল আছিল। বিলাহীখিনি সিজিছে, এতিয়া পিটিকি দিলে গম পাব সিজিছে, কিন্তু আৰু অকণমান সিজিলে ভাল। সেইকাৰণে প্ৰথমে মাছৰ এইটো বন্ধ কৰি, গেছটো বন্ধ কৰি ঢাকনিখন দি মাছটো তেনেকৈ থৈ দিলোঁ, গেছ বন্ধ। এতিয়া ইপিনে গেছটো জ্বলাই তাত অকণ পানী দি, অকণ মানে যথেষ্টখিনি পানী দিলোঁ। এতিয়া আকৌ উতলাইছোঁ যাতে আৰু সিজে। এতিয়া তাত আমি বেলেগ এটা কাম কৰিম। এটা পিঁয়াজ ল'লোঁ, আদা এইখন অলপ সৰু সৰুকৈ কাটি ল'লোঁ। নিমখ দিব পাহৰিছিলোঁ নহয়, এতিয়া নিমখ কণ দি লওঁ। পাহৰিছিলোঁ নহয়, মই পিছতে দিওঁ। এতিয়া সৰু সৰুকৈ আদা নহৰুখিনি কাটি ল'লোঁ। সৰু পানটো ল'লোঁ, তাত এতিয়া পানটো লৈ তাত অকণমান ঘি দিলোঁ। ঘি দি উঠি তাত ঘিখিনি গৰম হোৱাৰ পিছত পাঁচফোৰণ দিলোঁ। প্ৰথম পাঁচফোৰণ দিয়াৰ পিছত তাত দিলোঁ 3টা শুকান জলকীয়া। তাৰপিছত কাটি থোৱা এইখিনি জিৰা দিব লৈছিলোঁ, পিছত দিম। তাৰপিছত কাটি থোৱা এই পিঁয়াজ আৰু আদাখিনি দি দিলোঁ। দি অকণমান এনেকৈ লৰাই লৈ তাৰপিছত এতিয়া সেইখিনিও লৰাই দিছোঁ যাতে লাগি নধৰে আৰু সিজে, লৰচৰ কৰিব লাগে। এতিয়া ইয়াত অকণমান জিৰা দিলোঁ। জিৰাৰ অনুপাতটো হাতেদি দিওঁতে মই ক'ব নোৱাৰোঁ, কিন্তু হাতেদি দিওঁতে অনুপাতটো ঠিকেই হয়। মানে এইখিনি গোটা জিৰা, মানে গুড়ি নহয়, গোটা জিৰা এনেকৈ দিলেও চলি যায়। ধুনীয়াকৈ অলপ চামুচ এখনেদি লৰালোঁ। তাৰপিছত যেতিয়া এই এনেকুৱা ৰঙচুৱা হ'ল, তেতিয়াই গোন্ধটোও ধুনীয়া আহিছে,
তাতে ঘিত বনাইছোঁ ন কেৱল, তেল নাই দিয়া। গেছটো বন্ধ কৰিলোঁ, ইয়াত ঢালি দিলোঁ, ঢালি আৰু ৰোৱা চিষ্টেম নাই, ডাইৰেক্ট ঢাকনিখন ল'লোঁ, ঢাকনি মাৰি গেছ বন্ধ কৰি থৈ দিলোঁ। ভাতটো বহাই দিলোঁ, ভাত হৈ মানে তেনেকৈ থাকিল। তাৰপিছত এতিয়া এইখিনি সাজি আনি এতিয়া খাবলৈ লৈছোঁ। এতিয়া 8টা বাজিছে, এতিয়া খাম। ভাত, দালি এতিয়া বনোৱা আৰু মাছ 2 পিচ। টেষ্টটো ভাল হৈছে, মইতো ভাল পাইছোঁ। এবাৰ ট্ৰাই কৰি চাবচোন, বহুত ভাল লাগিব চাগে। ধন্যবাদ চোৱাৰ বাবে।